গুৱাহাটী মহানগৰীত বাহৰ পাতিছে বঙাল মৰাৰ প্ৰবঞ্চকে। নকল সোণ সৰৱৰাকাৰী চক্ৰৰ ঘাটি গুৱাহাটীৰ গড়চুক। আই এছ বিটিৰ সমীপত জালপাতি দ্ৰুপিতই লুটিলে 6 লাখ টকা। প্ৰবঞ্চনাৰে এজনক নকল সোণ দি চক্ৰটোৱে লুটিলে 6 লাখ টকা। লখিমপুৰ নহয়, এতিয়া নকল সোণ আৰু জাল নোট সৰৱৰাকাৰীৰ ঘাটি এইখন গুৱাহাটী মহানগৰী। কেৱল প্ৰবঞ্চনাই নহয়, গুৱাহাটীতে নকল সোণ সৰৱৰাকাৰী চক্ৰটোৰ ধন লুট। লখিমপুৰ জিলাৰ বঙালমৰা নহয়, এইবাৰ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত আহি ঘাটি পাতিছে নকল সোণৰ এই সৰৱৰাকাৰী চক্ৰটোৱে। সাধাৰণ লোকক ফোনযোগে টাৰ্গেট কৰি এই লোকটোৱে দৈনিকে প্ৰবঞ্চনাৰে লুটি আহিছে 6 লাখ টকা। আৰু শেহতীয়াকৈ গড়চুক আৰক্ষী থানাৰ সমীপৰে আই এছ বি জিত সংঘটিত হোৱা এই ঘটনাই পুনৰ এই কথাই প্ৰমাণ কৰিলে যে অসম আৰক্ষীৰ দুৰ্বলতাৰ পুনৰ সুযোগ লৈছে এই ভয়ংকৰ চক্ৰটোৱে। কাহিনী কোৱাৰ পূৰ্বে প্ৰথমে শুনক এই লোকজনৰ মন্তব্য। বিৱৰণ শুনিলে উচপ খাই উঠিব আপুনি। হাত জোৰ কৰি ঘটি যোৱা এই ঘটনাৰ বৰ্ণনা কৰিছে লোকজনে। এই দিয়ে ছাৰ, আমাৰ একো এইচা হে সোণা বলকে পিতল দিয়ে ছাৰ, নমস্কাৰ ছাৰ, দে চেয়েছে আমাৰ একো ইনচাফ দিলাও ছাৰ। হয়, এক ভয়ানক প্ৰবঞ্চনাৰ কাহিনী। ভুক্তভোগী লোকজন বহিৰাজ্যৰ, নাম মোছা খান। 1 কেজি আচল সোণ 6 লাখ টকা যোগানৰ প্ৰতিশ্ৰুতি। বঙালমৰাৰ 420 কাৰবাৰত সৰ্বশ্ৰান্ত হায়দৰাবাদৰ মোছা খান। এতিয়া লখিমপুৰৰ পৰা ৰেল আৰু নৈশ বাছত এই প্ৰবঞ্চ সৰবৰাকাৰী দল সোমাইছে গুৱাহাটীত। নাম ওলাইছে ৰাজুৱালী আৰু সুমিত নামৰ দুজন প্ৰবঞ্চকৰ। খবৰ অনুসৰি ৰাজুৱে 9394025551 আৰু সুমিতে যোগাযোগ কৰিছিল 8472059526 নম্বৰৰ পৰা। এনেবোৰ ঘটনাক লৈ থানাত ৰুজু হৈছে গোচৰ পিছে নিৰ্লিপ্ত আৰক্ষী, অসহায় আৰক্ষী। তাৰেই সুযোগ লৈ এতিয়া সহজ সৰল লোকক টাৰ্গেট কৰি প্ৰবঞ্চনাৰে লুটিছে ধন। সাধাৰণতে গুৱাহাটীৰ আই এছ বি টি আৰু ৰেল ষ্টেচনৰ সমীপত ঘটে এনে ঘটনা। লখিমপুৰৰ তদানীন্তন এছ পি আনন্দ মিশ্ৰৰ দ্ৰুত অভিযান হঠাৎ সমাপ্তিৰ পিছতে পুনৰ সক্ৰিয় হৈছে এই চক্ৰ। মুঠতে সাৱধান, আচল সোণ বিচাৰি এনে প্ৰবঞ্চনাৰ জালত পৰিব আপুনি, হব সৰ্বশ্ৰান্ত। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।